নমস্কাৰ টাইমটোলৈ স্বাগতম জনাইছো মহিমাক এই মুহূৰ্তত লৈ আহিছো ৰাজ্যৰ লাখ লাখ যান বাহনৰ গৰাকীৰ বাবে ডাঙৰ খবৰ আপুনিও হেলমেট পৰিধান নকৰাকৈ বাইক চলাইছে নেকি অথবা আপুনি বাইকত উঠিছে নেকি যদি উঠিছে তেন্তে আপুনি সাৱধান হওক যেতিয়া আৰক্ষীয়ে প্ৰত্যেক ব্যক্তিৰ ফটো ৰাখিছে আৰু ইতিমধ্যে ফটো প্ৰকাশ কৰিছে সেই ফটোত আপোনাৰো ফটো হয়তো থাকিব পাৰে যদি আপুনি হেলমেট পৰিধান নকৰাকৈ বাইক চলাইছিল অথবা বাইকত উঠিছিল আপুনি হয়তো ভাবিছে যে আৰক্ষীয়ে দেখা নাই কিন্তু আৰক্ষী আপোনাৰো ফটো ৰাখিছে আৰক্ষীৰ লগত ইতিমধ্যে প্ৰকাশ কৰিছে ফটোসমূহ হেলমেট পৰিধান নকৰাসকলৰ আৰক্ষীয়ে প্ৰকাশ কৰিছে ফটো আপুনিও যদি হেলমেট পৰিধান কৰা নাছিল তেন্তে আপোনাৰো হয়তো ফটো থাকিব পাৰে আপুনি সেই ফটো চাই ল'ব পাৰে ফটোত থাকিব পাৰে আপুনিও যদি আপুনি হেলমেট পৰিধান কৰাকৈ বাইকত উঠিছিল অথবা বাইক চলাইছিল যদি হেলমেট নকৰাকৈ বাইক চলাইছিল তেন্তে এতিয়া আপুনি সাৱধান হওক হাজাৰ হাজাৰ লোকৰ ফটো ৰাখিছে আৰক্ষীৰ হাতত আৰক্ষীৰ হাতত আছে প্ৰত্যেকৰে ফটো আছে আৰক্ষীৰ হাতত যিসকলে হেলমেট পৰিধান নকৰাকৈ বাইকত উঠিছিল বা বাইক চলাইছিল প্ৰতিজন বাইক আৰোহীয়ে পৰিধান কৰক হেলমেট অন্যথা আপুনিও বিপদত পৰিব বাইক চালক আৰু যাত্ৰী দুয়োজনে পৰিধান কৰিব লাগিব হেলমেট যিহেতু আৰক্ষীয়ে প্ৰকাশ কৰিছে ইতিমধ্যে তালিকা প্ৰকাশ কৰিছে দীঘলীয়া এখন তালিকা সকলোৰে ফটো আছে চাৰিচকীয়া বাহনৰ চালক আৰক্ষীয়ে লগাব লাগিব চিট বেল্ট পৰিধান কৰক আৰু বাইক আৰক্ষীয়ে পৰিধান কৰক ISI যুক্ত হেলমেট আপুনি হেলমেট পৰিধান কৰক যদি আপোনাৰ ISI চিহ্নযুক্ত হেলমেট নাই তেন্তে আপুনি আজিয়ে ক্ৰয় কৰক আৰু মোবাইলত কথা পাতি গাড়ী চলাব নোৱাৰিব যিসকলে মোবাইলত কথা পাতি গাড়ী চলাইছে সেই তেওঁলোকৰো ফটো আৰক্ষীৰ হাতত আছে আৰু প্ৰতিগৰাকী ব্যক্তিকে এই আহ্বান জনাইছে আৰক্ষীয়ে প্ৰত্যেকগৰাকী ব্যক্তিক এই আহ্বান আৰু নিজৰ সুৰক্ষাৰ বাবে মানি চলক ট্ৰেফিক নিয়ম আপোনালোকেও নিয়মসমূহ মানি চলক গাঁও বা চহৰ সকলোতে হেলমেট পৰিধান কৰিহে বাইক চলাওক নিয়ম মানি চলক আৰু সুৰক্ষিত থাকক আৰু যিসকলে গাঁৱতো হেলমেট পৰিধান নকৰাকৈ বাইক চলাইছিল তেওঁলোকৰো ফটো আছে এইসমূহ ফটোৰ তালিকা প্ৰস্তুত কৰিছে বৰপেটা আৰক্ষীয়ে বহু ব্যক্তিৰ ফটো আছে এখন দীঘলীয়া লিষ্ট আছে ফটো প্ৰকাশ কৰিছে আৰক্ষীয়ে যান বাহনৰ লাখ লাখ গৰাকীৰ বাবে এয়া ডাঙৰ খবৰ হাজাৰ হাজাৰ লোকৰ ফটো আহিছে আৰক্ষীৰ হাতত ফটো আছে গতিকে এই ফটোসমূহ আপুনিও ভালদৰে চাগে ফটোসমূহত হয়তো আপুনিও থাকিব পাৰে যিহেতু বহু ব্যক্তি আছে ইয়াতে আৰু ব্যক্তিসকলে গাঁও বা চহৰ সকলোতে হেলমেট পৰিধান কৰিহে আপুনি বাহনখন চলাওক আপোনাৰ বাইকখন আপুনি হেলমেট পৰিধান কৰিহে চলাওক অথবা আপুনি হেলমেট নিপিন্ধাকৈ কেতিয়াও বাইক নচলাব আৰু ইতিমধ্যে যিহেতু আৰক্ষীয়ে প্ৰকাশ কৰিছে দীঘলীয়া তালিকা প্ৰস্তুত কৰিছে সকলোৰে ফটো আছে এই তালিকাত গতিকে আপুনিও হেলমেট পৰিধান কৰিহে বাইক চলাওক বাইকত উঠিছে তেওঁলোকে এতিয়া সকলোৱে ফাইন দিব লাগিব ফাইন ভৰিব লাগিব সকলোৰে যিহেতু সকলোৰে ফটো আছে আৰক্ষীৰ হাতত সকলোৱে ফটো আছে হয়তো আপুনি ভাবিছে যে আৰক্ষীয়ে আপোনাক অনুকৰণ কৰা নাই বা আৰক্ষীয়ে আপোনাক দেখা নাই আপুনি সেই পথ পাৰ হ'ল বা গাঁও অঞ্চলত আপুনি বাইক চলাইছে আপুনি ভাবিছে যে গাঁও অঞ্চলত বাইক চলাইছে যেতিয়া কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় বা আৰক্ষীয়ে কোনো ধৰণৰ ফটো ৰখা নাই আপোনাৰ হাত আৰক্ষীৰ হাতত কোনো ধৰণৰ ফটো নাই বা আৰক্ষীৰ হাতত কোনো ধৰণৰ প্ৰমাণ নাই আপুনি যদি তেনে ভাবিছে তেন্তে আপুনি ভুল ভাবিছে যিহেতু আৰক্ষীয়ে প্ৰত্যেকজন ব্যক্তিৰে ফটো ৰাখিছে এই ফটোসমূহ আপুনি ভালদৰে মন কৰক এই ফটোসমূহত হয়তো আপুনিও থাকিব পাৰে বা আপোনাৰ পৰিয়ালৰ কোনো সদস্যও থাকিব পাৰে এই ফটোসমূহ যিহেতু দীঘলীয়া এখন তালিকা প্ৰস্তুত কৰিছে গতিকে আপুনিও হেলমেট পৰিধান কৰিহে বাইক চলাওক বা বাইকত উঠক যিহেতু বহু যুৱক যুৱতীৰ ফটো আপুনি দেখা পাইছে যাতে দেখা পাইছে বা বহু ব্যক্তিৰ ফটো দেখা পাইছে এই ফটোসমূহ যিহেতু দীঘল এখন লিষ্ট প্ৰস্তুত কৰিছে আৰু যিসকলে হেলমেট পৰিধান নকৰাকৈ বাইক চলাইছিল বা বাইকত উঠি যাত্ৰা কৰিছিল অথবা বাইক চলোৱাৰ সময়ত মোবাইল ফোন ব্যৱহাৰ কৰিছিল সকলোৰে যিহেতু তালিকা প্ৰস্তুত কৰিছে সকলোৰে ফটো ৰাখিছে প্ৰত্যেকজন ব্যক্তিৰে ফটো মোবাইলত ৰাখিছে আৰক্ষীয়ে গতিকে আপুনিও সাৱধান হ'বৰ হ'ল বাইক চলাওঁতে বা বাইকত উঠোঁতে আপুনি হেলমেট পৰিধান কৰিহে বাইক চলাওক বা বাইকত উঠক যদি আপুনি ভাবিছে যে আৰক্ষীয়ে দেখা নাই আপুনি গাঁও অঞ্চলত বাইক চলাইছে বা আপুনি চহৰ অঞ্চলত চলাইছে আপুনি যদি ভাবিছে গাঁৱত চলাইছোঁ যেতিয়া কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় আৰক্ষীয়ে দেখা নাপায় যিহেতু গাঁও অঞ্চলত বাইক চলাইছোঁ যদি আপুনি এনে ভাবিছে তেন্তে আপুনি ভুল ভাবিছে যিহেতু আৰক্ষীয়ে প্ৰত্যেকজন ব্যক্তিৰে ফটো ৰাখিছে আপুনি গাঁৱত চলালেও আপুনি হেলমেট পৰিধান কৰিব লাগিব বা আপুনি চহৰ অঞ্চলত চলালেও আপুনি হেলমেট পৰিধান কৰিব লাগিব আৰু এইসমূহ যিহেতু আপুনি ফটোবোৰ দেখা পাইছে সকলোৱে ফাইন দিব লাগিব আৰক্ষীক সকলোৱে ফাইন দিব লাগিব যিহেতু হাজাৰ হাজাৰ ফটো ইতিমধ্যে আৰক্ষীয়ে প্ৰকাশ কৰিছে ৱেবছাইটত আৰক্ষীৰ ৱেবছাইটত প্ৰকাশ কৰিছে আৰু আপুনিও যদি হেলমেট পৰিধান নকৰাকৈ বাহন চলাইছিল তেন্তে আপুনি সাৱধান হওক যিহেতু দীঘলীয়া এখন লিষ্ট প্ৰস্তুত কৰিছে বা দীঘলীয়া তালিকা আছে আৰক্ষীয়ে সকলোৰে ফটো ৰাখিছে আৰু সকলো
সকলোকে অনুকরণ করেছে আরক্ষে দেখিছে সকলোকে লক্ষ্য করে আছে কোনে হেলমেট পরিধান করে বাইক চলাইছে অথবা কোনে হেলমেট পরিধান নকরাক বাইকত উঠিছে সকলোকে আরক্ষে চাই আছে আরক্ষে লক্ষ্য করে আছে আপনি যদি ভাবিছে যে আরক্ষী উচরত নাই বা মই আপনি ভাবিছে যে আপনি গাঁও অঞ্চলত বাইক চলাইছে গাঁত কোনো ধরনের ফাইন দিব নালাগে শহরতে ফাইন দিব লাগিব এনে যদি ভাবিছে আপনি তেনে ভুল ভাবিছে সকল গাঁয়ে ভূঁয়ে আরক্ষে যেহেতু নজর রাখিছে সকলরে ফটো আরক্ষে প্রকাশ করেছে সোশ্যাল মিডিয়াত আরক্ষে এই সময় ফটো প্রকাশ করেছে ওয়েবসাইটত প্রকাশ করেছে গতি আপনিও যদি হেলমেট পরিধান নকরাক এনেদরে বাইক চলাইছিল বা আপনি বাইকত উঠিছিল তেনে আপনি সাবধান হবর হল যেহেতু এই সকল ব্যক্তির যে ফটো দেখিছে সকলে কিন্তু ফাইন দিব লাগবে আপনি যদি ভাবিছে যে আরক্ষে দেখা নাই আপনি ভালদরে পথ পার হব পারিলে আরক্ষী উচরত নাই আরক্ষী আপনার লক্ষ্য করা নাই তেনে যদি ভাবিছে আপনি ভুল ভাবিছে যেহেতু ফটো সময় দেখি আপনি অনুমান করব পারিছে যে এই ফটো সময় কিন্তু বেশি বেশি সংখ্যক গাঁও অঞ্চলরে ফটো এই ফটো সমূহ আরক্ষীয়ে যেহেতু রাখিছে আরক্ষীর লগত রাখিছে আর সকলে ফাইন দিব লাগিব এই ফটো সমূহ দেখিছে আপনি সকলে ফাইন দিব লাগিব হয়তো আপনিও যদি হেলমেট পরিধান নকরাক বাইক চলাইছিল বা বাইকত উঠিছিল তেন্তে আপনার ফটো হয়তো থাকিব পারে ফটো সমূহ ভালদরে লক্ষ্য করক ইয়াতে হয়তো আপনারও ফটো থাকিব পারে আর আরক্ষীয়ে এই ফটো সমূহর ভিত্তিতে এটা আপনার সকলরে পড়া সকল লোকরে পড়া ফাইন কাটিব সকলে ফাইন দিব লাগিব আপনি যদি ভাবিছে যে রুট ক্রস করলো পথ পার হলো আরক্ষী আপনার দেখা পোৱা নাই বা সেই সময়ত আপনার পৰা ফাইন কটা নাই বা ফাইন আপনি দিবলগা হওয়া নাই এনেকে ভাবি যদি আপনি আছে তেন্তে আপনি ভুল ভাবিছে সকলে ফাইন দিব লাগিব যদি আপনি হেলমেট পরিধান নকরাক বাইক চলাইছিল বা আপনি বাইকত উঠি যাত্রা করেছিল তেন্তেও আপনি ফাইন দিব লাগিব আরক্ষীয়ে আপনি দৃষ্টিত পরিছে আরক্ষীয়ে সকলরে ফটো রাখিছে গতি এতিয়ারে পৰা আপনিও সতর্ক হক সাবধান হক গাঁও অঞ্চলতো আপনি বাইক চলালেও হেলমেট পরিধান করক বা শহর অঞ্চলত বাইক চলালেও বা বাইকত উঠিলেও আপনি হেলমেট পরিধান করক একাংশ লোকে ভাবে গাঁও অঞ্চলৰ বা একাংশ লোকে ভাবে যে হেলমেট পরিধান নকরাক গাঁত বাইক চলালে একো নহয় বা কোনো ধরনের অসুবিধার সম্মুখীন নহয় বা আরক্ষীক ফাইন দিবলগা নহয় যদি গাঁও একাংশ গাঁও অঞ্চলত বাইক হেলমেট পরিধান নকরাক চলা যায় যদি তেনে ভাবিছে তেন্তে আপনি ভুল ভাবিছে শহর অঞ্চল বা গাঁও অঞ্চল সকলোতে হেলমেট পরিধান করিহে আপনি বাইক চলাব লাগিব বা বাইকত উঠিব লাগিব আর ফটো সমূহত আপনি হয়তো মন অনুমান করব পারিছে এই ফটো সমূহ বেশিক গাঁও অঞ্চলরে ফটো গাঁও অঞ্চল সমূহত গাঁও সমূহত যুহ ব্যক্তি হেলমেট পরিধান নকরাক বাইক চলাইছে বা বাইকত উঠিছে সেই সময় ব্যক্তির বেশি সংখ্যক ফটো আছে ইয়াতে গতি রাজপথত আপনি বাইকখন উলিয়ার আগতে হেলমেট পরিধান করবলে একবারে নাপাহরিব নহলে আপনিও কিন্তু ফাইন ভরিব লাগিব আর এই সময় ব্যক্তির ফটো আপনি দেখিছে সকল ব্যক্তিয়ে ফাইন ভরিব লাগিব আর মোবাইলত আপনি কথা পাতি কেতিয়াও বাহনখন নচলাব আপনার বাইকখন নচলাব আপনার বাহনখন চারিচকীয়া বাহন হলেও আপনি হেলমেট ফোনত কথা পাতি আপনি বাহনখন নচলাব যিসকল ব্যক্তিয়ে মোবাইল ফোনত কথা পাতি বা মোবাইল ফোন ইউজ করে বাইক চলাইছে বা যিকোনো ধরনের বাহন চলাইছে তেওঁলোকৰো কিন্তু আরক্ষীয়ে ফটো রাখিছে আরক্ষীর হাতত ফটো আছে গতি সকলো সাবধান হোক সতর্ক হোক আপনার নিজের সুরক্ষা আপনি নিজে করক যেহেতু বহু ধরনের এক্সিডেন্ট বা দুর্ঘটনাবোর সংঘটিত হয়ে আছে রাজ্যত বৃদ্ধি পাইছে দুর্ঘটনার ঘটনা রাজ্যত বৃদ্ধি পাইছে গতি এই সমূহ দুর্ঘটনা রোধ করবর বাবে দুর্ঘটনা সমূহ যাতে কিছু সংখ্যক হলেও কমে তার বাবে এটা আরক্ষী সক্রিয় হয়েছে আরক্ষীয়ে কঠোর পদক্ষেপ লৈছে দুর্ঘটনাবোর কমাব গতি আপনিও সহযোগ করক আপনিও দুর্ঘটনাবোর কমাত আপনিও সহযোগ করক আর লগতে ফাইন যদি আপনি ভরিব বিচরা নাই তেন্তে আপনি হেলমেট পরিধান করবলে একেবারে নাপাহরিব লগতে বাইক চলোয়া বাইক আরোহী আর বাইকর যিসকল যাত্রী উঠিছে বাইক বাইকত উঠা সকলেও হেলমেট পরিধান করব লাগিব বা বাইক চলোয়া সকলেও হেলমেট পরিধান করব লাগিব যদি নকরে আপনার আপনার বিরুদ্ধে কঠোর হব আপনি ফাইন দিব লাগিব আর ইয়ার তালিকাত আপনিও ভালদরে লক্ষ্য করক হয়তো আপনারও ফটো থাকিব পারে যদি আপনি হেলমেট পরিধান নকরাক বাইক চলাইছিল অথবা বাইকত উঠিছিল তেন্তে আপনার ফটো হয়তো এই সমূহ তালিকাত থাকিব পারে যেহেতু রাজ্যের বিভিন্ন প্রান্ততে এটা বহু ব্যক্তি দেখবলে পাওয়া যায় যে একাংশ লোকে ভাবে যে গাঁত যেহেতু বাইক চলাইছো বা গাঁও অঞ্চলত বাইকত উঠিছো তার মানে হেলমেট পরিধান করব নালাগে গাঁত কোনো ধরনের হেলমেট পরিধান নকরিলেও হব বা ফাইন ভরিব নালাগে গাঁও অঞ্চলত হেলমেট পরিধান নকরাক বাইক চলালে বা বাইকত উঠিলে যদি এনে ভাবিছে তেন্তে আপনি ভুল ভাবিছে গাঁও অঞ্চলতো আপনি হেলমেট পরিধান করব লাগবই হেলমেট পরিধান করিহে আপনি বাইক চলাব পারিব বা হেলমেট পরিধান করিহে আপনি বাইকত উঠিব পারিব যেহেতু
আপুনি ফটো সমূহ দেখি অনুমান কৰিব পাৰিছে বেছি সংখ্যকে গাঁও অঞ্চলৰে ফটো গাঁও অঞ্চলত যিসকল ব্যক্তিয়ে বাইক চলাইছে হেলমেট পৰিধান নকৰাকৈ সকলোৰে ফটো আৰক্ষীয়ে ৰাখিছে সকলো আপুনি চহৰত থাকিলেও আপুনি হেলমেট পৰিধান কৰিহে বাইক চলাব লাগিব বা আপুনি গাঁৱত থাকিলেও হেলমেট পৰিধান কৰিহে আপুনি বাইক চলাব লাগিব যিহেতু আৰক্ষী কঠোৰ হৈছে আৰু বেছিকৈ দুৰ্ঘটনাবোৰ ৰোধ কৰিবৰ বাবে বিশেষকৈ দুৰ্ঘটনা ৰোধ কৰিবৰ বাবে আৰক্ষীয়ে পদক্ষেপ লৈছে কঠোৰ পদক্ষেপ লৈছে দুৰ্ঘটনাবোৰ ৰোধ কৰিবৰ বাবে গতিকে আপুনিও সুৰক্ষিত থাকিব বিচাৰে যদি হেলমেট পৰিধান কৰিহে আপুনি বাইকখন চলাওক বা আপুনি বাইকত উঠক যিহেতু আপুনি যদি ভাবিছে যে পথ পাৰ হৈ আহিলোঁ আৰক্ষীয়ে আপোনাক দেখা নাপালে আপুনি কোনো ধৰণৰ সেই সময়ত ফাইন দিব লগা নহ'ল তাৰমানে আপুনি ফাইন দিব নালাগে এনে যদি কথা আপুনি ভাবি আছে তেন্তে আপুনি ভুল ভাবিছে আপুনি পথ পাৰ হোৱাৰ পিছতো আপুনি যদি হেলমেট পৰিধান নকৰাকৈ বাইকত উঠি আহিছে বা বাইক চলাই আহিছে আপুনি পথ পাৰ হোৱাৰ পিছতো কিন্তু আৰক্ষীয়ে আপোনাৰ ফটোসমূহ ৰাখিছে বা আৰক্ষীৰ নজৰত আপুনি আছে গতিকে আপোনাৰ তাতো হয়তো অতি শীঘ্ৰে মেছেজ যাব মোবাইলত আপোনাৰ পৰাও ফাইন কাটিব বা আপোনাৰ পৰাও ধন কটা যাব আৰক্ষীয়ে আপোনাৰ পৰা ধন কাটিব যিহেতু প্ৰত্যেকজন ব্যক্তিয়ে কিন্তু আৰক্ষীৰ নজৰত আছে যিসকলে হেলমেট পৰিধান নকৰাকৈ বাইক চলাইছে বা বাইকত উঠিছে আৰু আপুনিও ফটোসমূহ দেখি হয়তো গম পাইছে যে বেছিকৈ গাঁও অঞ্চলৰে ফটো এইসমূহ ফটো গতিকে আপুনি গাঁও অঞ্চলতো যদি বাস কৰি আছে বা আপুনি ভাবিছে যে গাঁও অঞ্চলসমূহত হেলমেট পৰিধান নকৰাকৈ বাইক চলালে কোনো ধৰণৰ ক্ষতি নহয় বা কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় হেলমেট পৰিধান নকৰাকৈ বাইকত উঠিলে তেনে যদি ভাবিছে তেন্তে আপুনি ভুল ভাবিছে আপোনাৰ পৰাও কিন্তু ফাইন কটা যাব যদি আপুনি হেলমেট পৰিধান নকৰাকৈ বাইক চলাইছিল অথবা হেলমেট পৰিধান নকৰাকৈ বাইকত আপুনি উঠিছিল তেন্তে এতিয়াৰ পৰা আপুনি সতৰ্ক হওক সাৱধান হওক আৰু আৰক্ষী প্ৰশাসন যিহেতু কঠোৰ হৈছে কঠোৰ সিদ্ধান্ত লৈছে যিসকল আৰক্ষীয়ে বাইকত উঠিছে হেলমেট পৰিধান নকৰাকৈ আৰু তালিকা দেখি ফটোসমূহ দেখি আপুনিও হয়তো অনুমান কৰিব পাৰিছে যে বেছি সংখ্যকে গাঁও অঞ্চলৰে ফটো আৰু গাঁৱতে এইসকল ব্যক্তিয়ে হেলমেট পৰিধান নকৰাকৈ বাইক চলাইছিল বা বাইকত উঠিছিল গতিকে ফটোসমূহ আপুনিও ভালদৰে লক্ষ্য কৰক হয়তো আপোনাৰো ফটো থাকিব পাৰে এইসমূহ ফটোৰ ভিতৰত যদি আপুনি বাইকত হেলমেট পৰিধান নকৰাকৈ বাইক চলাইছিল বা বাইকত আপুনি উঠিছিল যিহেতু আৰক্ষী এতিয়া কঠোৰ হৈ পৰিছে কঠোৰ যিহেতু দুৰ্ঘটনাবোৰ বৃদ্ধি পাইছে ৰাজ্যত বৃদ্ধি পাইছে দুৰ্ঘটনাৰ ঘটনা বহু ব্যক্তিয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে গতিকে দুৰ্ঘটনা ৰোধ কৰিবৰ বাবে আৰক্ষীয়ে সুন্দৰ পদক্ষেপ লৈছে আৰু লগতে আপুনিও কিন্তু মোবাইল ফোন ব্যৱহাৰ কৰি বাইক নচলাব অথবা কোনো ধৰণৰ বাহন আপুনি মোবাইল ফোন ব্যৱহাৰ কৰি নচলাব যিহেতু মোবাইল ফোন যিসকলে ব্যৱহাৰ কৰি বাহনসমূহ চলায় তাৰ বিৰুদ্ধেও কিন্তু আৰক্ষী কঠোৰ হৈছে আৰু সেইসকলৰো ফটো ৰাখিছে আৰক্ষীৰ হাতত আপুনি হয়তো ভাবিছে যে পথ পাৰ হ'লোঁ হেলমেট পৰিধান নকৰাকৈ পথ পাৰ হ'লোঁ আৰক্ষীয়ে আপোনাক দেখা পোৱা নাই আৰক্ষীৰ তাত কোনো ধৰণৰ প্ৰমাণ নাই আৰু আপুনি ফাইন ভৰিব লগা নহ'ল আপুনি যদি এমাহৰ আগতো বাইকখন চলাইছিল হেলমেট পৰিধান নকৰাকৈ বা এমাহৰ আগতো আপুনি হেলমেট পৰিধান নকৰাকৈ বাইক চলাইছিল আৰু সেই সময়ত আপোনাৰ হয়তো ফাইন কটা যোৱা নাই কিন্তু আপুনি এয়া নাভাবিব যে আপুনি ফাইনৰ পৰা বাচি গৈছে বা আপুনি ফাইন দিব লগা নহ'ব এনে যদি ভাবিছে আপুনি ভুল ভাবিছে এমাহৰ পিছতো হয়তো আপোনাৰ ফাইন কটা যাব পাৰে যিহেতু আৰক্ষীয়ে প্ৰত্যেকজন ব্যক্তিয়ে ফটো ৰাখিছে বিভিন্ন প্ৰান্তৰ পৰা আৰক্ষীয়ে লক্ষ্য কৰি আছে সকলো ৰাজ্যৰ বিভিন্ন প্ৰান্ততে আৰক্ষীয়ে আপোনাক লক্ষ্য কৰি আছে আপুনি যদি ভাবিছে যে গাঁও অঞ্চলত আপুনি বাইক চলাইছে গতিকে হেলমেট পৰিধান নকৰিলেও চলি যাব যিহেতু ফাইন সেই সময়ত কটা নাই বা আৰক্ষীয়ে আপোনাক দেখা নাই আপুনি যদি এনে ভাবিছে তেন্তে আপুনি ভুল ভাবিছে আৰক্ষীৰ নজৰত কিন্তু আপুনি আছে ৰাজ্যৰ বিভিন্ন প্ৰান্ততে যদি গাঁও অঞ্চলতো আপুনি বাইক চলাইছে তেন্তেও আপুনি আৰক্ষীৰ নজৰত আছে চহৰ অঞ্চলত বাইক চলাইছে তেন্তেও আপুনি আৰক্ষীৰ নজৰত আছে ইতিমধ্যে তালিকা বা ফটোৰ লিষ্ট দেখি আপুনিও অনুমান কৰিব পাৰিছে কিমান ব্যক্তি আছে এই ফটোসমূহত গতিকে আপোনাৰো নাম হয়তো থাকিব পাৰে বা আপোনাৰ ফটোও থাকিব পাৰে আৰু সম্পূৰ্ণ এড্ৰেছ দি আছে ফটোসমূহৰ তলত আপুনি যদি ভালদৰে মন কৰে তেন্তে আপুনি দেখিব পাব যে ফটোসমূহৰ তলত সম্পূৰ্ণ তথ্য দিয়া আছে আপুনি ক'ৰ বাসিন্দা হয় আপুনি কেতিয়া হেলমেট পৰিধান নকৰাকৈ বাইক চলাইছিল কিমান সময়ৰ ভিতৰত আপুনি সেই বাইকখন চলাইছিল হেলমেট পৰিধান নকৰাকৈ বা আপোনাৰ বাইকখনৰ নম্বৰ কিমান ফটোত নম্বৰ ওলোৱাৰ ওপৰত সেই লিখা যিখিনি আছে বাইকখনৰ তলত সেই সৰু সৰু আখৰবোৰ আপুনি যদি ভালদৰে মন কৰে তেন্তে আপুনি অনুমান কৰিব পাৰিব বা লক্ষ্য কৰিব পাৰিব যে তাত সম্পূৰ্ণ এড্ৰেছ আপোনাৰ ঘৰ ক'ত আপোনাৰ সম্পূৰ্ণ এড্ৰেছ কিন্তু সেই ফটোসমূহৰ তলত লিখা আছে গতিকে সতৰ্ক হওক সাৱধান হওক আপুনিও এই নিয়মসমূহ পৰিবহণ বিভাগৰ নিয়মসমূহ মানি চলক যিহেতু দুৰ্ঘটনা বৃদ্ধি পাইছে ৰাজ্যত বৃদ্ধি পাইছে দুৰ্ঘটনাৰ ঘটনা আৰু দুৰ্ঘটনাসমূহ ৰোধ কৰিবৰ বাবে আৰক্ষীয়ে এই পদক্ষেপ লৈছে ইয়াৰোপৰি আপোনাৰো যদি
অভ্যাস আছে মোবাইল ফোনত মোবাইল ফোন ব্যবহার করে বাইক চলোৱা বা যিকোনো ধরনের বাহন চলোৱা যদি অভ্যাস আপনারও আছে তেন্তে আপনিও কিন্তু এটা সতর্ক হব হল সাবধান হবর হল যেহেতু মোবাইল ফোন ব্যবহার করে যিসকলে বাইক চলায় বা চলাই আছে তেওঁলোকৰ বিরুদ্ধেও কিন্তু আরক্ষী বা প্রশাসন কঠোর হয়েছে তেওঁলোকৰো তালিকা আছে তেওঁলোকৰো ফটো আছে গতি আপনিও সতর্ক হোক সাবধান হোক আপনিও যদি ভাবি আছে যে এমাহৰ আগতে বাইক চলাইছিল হেলমেট পরিধান নকরাক আর আরক্ষীর কোনো ধরনের লক্ষ্য করা নাছিল গতিকে ফাইন ভরিব নালাগে তেনেকে যদি ভাবিছে আপনিও ভুল ভাবি আছে আপনি কিন্তু এমাহর পিছত হলেও ফাইন ভরিব লাগিব যদি আপনি হেলমেট পরিধান নকরাক বাইক চলাইছিল যেহেতু রাজ্যের বিভিন্ন প্রান্তরে ফটো সমূহ আপনি দেখবলে পাইছে সকলোতে রাজ্যের বিভিন্ন প্রান্ততে আরক্ষীয়ে নজরত আছে বাইক চলাইছে যিসকলে হেলমেট পরিধান নকরাক সেই সকল কিন্তু আরক্ষী নজরত আছে আরক্ষী সকলকে লক্ষ্য করে আছে আপনি হয়তো ভাবিছে যে আপনি বাইকখন যি সময় চলাই আহিছিল হেলমেট পরিধান নকরাক বা আপনার যিজন ব্যক্তি উঠি আহিছিল বাইকত হেলমেট পরিধান নকরাক সেই সময়ত আপনার আরক্ষীয়ে দেখা পোৱা নাছিল বা আরক্ষী নজরত আপনি নাছিল এনে যদি ভাবিছে তেন্তে আপনি ভুল ভাবিছে আপনি কিন্তু আরক্ষী নজরত আছে বহু ঠাইরে ফটো সমূহ আপনি দেখবলে পাইছে আর ফটোর তলত আপনার সম্পূর্ণ এড্রেস লিখা আছে আপনার ঘর কত আপনার আপনি কিমান সময় ভিতৰত বাহনখন আপনি চলাইছিল কিমান ব্যক্তি আপনার লগত কেইজন ব্যক্তি আপনার বাইকখনত উঠিছিল বা আপনি অকলে আছিল না আপনার লগত আন কোনো ব্যক্তি আছিল সকলো কিন্তু এড্রেস এই ফটোখনৰ তলত লিখা আছে আপনি যদি ভালদরে অনুমান করে বা ভালদরে লক্ষ্য করে তেন্তে আপনি দেখা পাব যে ফটোখনৰ তলত সৰু সৰুকৈ কেইটামান আখর আপনি দেখিছে সেই আখর সমূহত কিন্তু লিখা আছে সম্পূর্ণ ঠিকনা লিখা আছে আপনার সম্পূর্ণ ঠিকনা লিখা আছে গতিকে আরক্ষীর পৰা আপনি সারি যাব নোৱাৰিব যেহেতু আরক্ষীয়ে প্রস্তুত করেছে বৃহৎ তালিকা প্রস্তুত করেছে রাজ্যের বিভিন্ন প্রান্তর লোকসকলের গতি হেলমেট পরিধান নকরাক আপনিও বাহনখন চলাইছে যদি আপনার বাইকখন চলাইছে যদি এটার সাবধান হবর হল সতর্ক হব হোক হল হেলমেট পরিধান নকরাক কেতিয়াও বাইক নচলাব বা বাইকত আপনিও নুঠিব যেহেতু তালিকা প্রস্তুত করেছে সকলোরে ফটো আছে আরক্ষীর হাতত গতি আপনি সতর্ক হোক সাবধান হোক যদি আপনি ফাইন ভরবলে মন নাই তেন্তে এটার হেলমেট পরিধান করেহে আপনি বাইক চলাক অথবা বাইকত আপনি হেলমেট পরিধান করেহে উঠক যেহেতু আপনার সম্পূর্ণ এড্রেস লিখা আছে ফটো সমূহৰ তলত সম্পূর্ণ এড্রেস আপনার লিখা আছে আপনি কোর বাসিন্দা হয় আপনি কেতিয়া বাইকখন চলাইছিল আপনার বাইকখনত কিমানজন ব্যক্তি আছিল আপনি হেলমেট পরিধান করাকৈ বাইক চলাইছিল নে নাই সেয়া সকলো